নিউজ হঠাৎ অন্ধকারচ্ছন্ন হয়ে পড়েছে উজনি অসম 220/132 গ্রিডর বাবে সমগ্র উজনি অসমতে ব্যাহত বিদ্যুৎ যোগান যার বাবে এতিয়া অন্ধকারত ডুব গৈছে উজনি অসম উজনি অসমৰ প্রতিখন জিলাতেই বিদ্যুৎ যোগান ব্যাহত হওয়াত অসুবিধাত পৰিছে জনতা অন্ধকারচ্ছন্ন হয়ে পড়েছে উজনি অসমৰ বিভিন্ন প্রান্ত 220/132 গ্রিডর বাবে সমগ্র উজনি অসমতে ব্যাহত বিদ্যুৎ যোগান যার বাবে এতিয়া অন্ধকারত ডুব গৈছে উজনি অসম উজনি অসমৰ প্রতিখন জিলাতেই বিদ্যুৎ যোগান ব্যাহত হওয়াত অসুবিধাত পৰিছে জনতা প্রায় কেইখন জিলাতে হওয়া বলে কব পারি এই মুহূর্তে কিছু কিছু জিলাত আছে কিন্তু প্রায় কেইখন জিলাতে বিদ্যুৎ সংযোগ বিচ্ছিন্ন হয়ে পড়েছে কারণ যি 132/220 গ্রিড তাত উজনি অসমতেই বিদ্যুৎ যোগান ব্যাহত আর সেই গ্রিডর বাবেই সমগ্র উজনি অসমত প্রভাব পড়েছে অন্ধকারত ডুব গেছে উজনি অসমৰ বিভিন্ন প্রান্ত আমার সতীর্থ সাংবাদিকসকল লাইভত থাকিব উজনি অসমৰ কেইবাখনো জিলাৰ পৰা তিনিচুকীয়াৰ পৰা থাকিব শিবসাগৰৰ পৰা যোৰহাটৰ পৰা লগতে নকছাৰীৰ পৰাও আমাৰ সাংবাদিক থাকিব আমি প্ৰতিজন সাংবাদিকৰ পৰা অধিক তথ্য আহৰণ কৰিবলৈ চেষ্টা কৰিম হঠাৎ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে হঠাৎ বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বিভিন্ন প্ৰান্ত অন্ধকাৰত ডুব গৈছে ইয়াৰ আঁৰৰ কাৰণ কি সেই গ্ৰিডৰ পৰা বিদ্যুৎ যোগান কিয় বন্ধ হৈ পৰিল কি খেলিমেলি হৈছে কি বেমেজালি হৈছে সেই সকলো তথ্য বিতংভাৱে জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকৰ জৰিয়তে কেইবাজনো সাংবাদিক আমাৰ সৈতে লাইভত থাকিব প্ৰথমতে আমি যোগাযোগ স্থাপন কৰিছোঁ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ গগৈ সামগ্ৰিক তথ্যখিনি জানিব বিচাৰিছোঁ শিৱসাগৰৰ ক'ত ক'ত বিদ্যুৎ যোগান নাই আৰু ক'ত ক'ত আছে হয় প্ৰাঞ্জল এটা আচৰিত ঘটনা বুলিয়ে ক'ব লাগিব পূৰ্বতে বিদ্যুৎ সংযোগ যদি ব্যাহত হৈছিলে কেৱল শিৱসাগৰত বা নিৰ্দিষ্ট স্থানত কিন্তু আজি এই মুহূৰ্তত শিৱসাগৰ জিলাৰ মূল যিবিলাক স্থান আছে সকলোতে বিদ্যুৎ বৰ্তমান যোগান ব্যাহত হৈ আছে সম্পূৰ্ণ অন্ধকাৰ ডুব গৈ আছে ডিব্ৰুগড়ত বিদ্যুৎ যোগান কৰ্তন কৰা হৈ আছে সেইদৰে মৰিয়নিত হৈ আছে যোৰহাটৰ বিভিন্ন প্ৰান্তত হৈছে চৰাইদেউৰ বিভিন্ন প্ৰান্তত হৈ আছে মই কেইটামান মুহূৰ্তৰ পূৰ্বে কেইমিনিটমানৰ পূৰ্বে প্ৰায় 2-3 মিনিটমানৰ পূৰ্বে শিৱসাগৰ জিলা আয়ুক্তৰ লগতো এই সন্দৰ্ভত কথা পাতিছিলোঁ যে বিদ্যুৎ যোগান কিয় সমগ্ৰ শিৱসাগৰত বৰ্তমান ব্যাহত হৈ আছে কৰ্তন কৰা হৈছে তেওঁ জানিবলৈ দিলে যে মৰিয়নিত 220 KV এটা চাব ষ্টেচন আছে আৰু তাত কিছু বৰ্তমান কাৰিকৰী কিছু বিসংগতি সৃষ্টি হৈ আছে যাৰ বাবে বৰ্তমান সমগ্ৰ উজনি অসমত শিৱসাগৰ ডিব্ৰুগড় যোৰহাট চৰাইদেউ এনেকৈ এই স্থানসমূহত বৰ্তমান বিদ্যুৎ যোগান কৰ্তন কৰা হৈছে আৰু প্ৰায় এঘণ্টা সময় আমি যিমান দূৰ খবৰ লাভ কৰিছোঁ প্ৰায় এঘণ্টা সময় ধৰি এনেধৰণে অন্ধকাৰ ডুব গৈ থাকিব শিৱসাগৰ চহৰ ডিব্ৰুগড় চহৰকে ধৰি বিভিন্ন প্ৰান্ত আচলতে এই পূৰ্বতে এনেধৰণৰ ঘটনা হোৱা নাছিলে কাৰণ পূৰ্বতে যদি এটা কোনো ষ্টেচনত বিদ্যুৎ যোগান দি আছিলে ক'ৰবাত যদি বিদ্যুতৰ নাটনি হৈছে কোনোবা এটা লোডশ্বেডিং হৈছিলে কিন্তু বৰ্তমান একেলগে একে সময়তে বিভিন্ন প্ৰান্তত বিদ্যুৎ কৰ্তন কৰা হৈছে লোডশ্বেডিং হৈ আছে কাৰণ মৰিয়নিত থকা এটা চাব ষ্টেচন বৰ্তমান তাত কিছু কাম কাজ চলি আছিলে তাত বৰ্তমান তাতে কৰ্তন কৰা হৈছে মানে বিতংভাৱে প্ৰদীপ কোৱা নাই কি খেলিমেলি হ'ল কি কাম কাজ চলি আছিল কিয় এই পাৱাৰ ষ্টেচনৰ পৰা বিদ্যুৎ চাপ্লাই বন্ধ হৈ পৰিল বিতংকে কোনো কথা কোৱা নাই আপোনাক আয়ুক্তগৰাকীয়ে সেই বিষয়ে বৰ্তমানলৈকে তথ্য লাভ কৰিব পৰা হোৱা নাই কাৰণ এই ঘটনা হঠাৎ যিহেতু বিদ্যুৎ কৰ্তন কৰা হৈ গ'ল একে সময়তে আমি যেতিয়াই ফোনযোগে যোগাযোগ কৰিছোঁ তাৰপিছত তেওঁলোকে যিমানখিনি তথ্য সংগ্ৰহ কৰিব পাৰিছে সেই বিষয়ে কৈছে কিন্তু বিতংভাৱে বহলভাৱে এই বিষয়ে কোনো ধৰণৰ ব্যাখ্যা আগবঢ়োৱা নাই কি কাৰণে কৰ্তন কৰা হৈছে কিন্তু এই মুহূৰ্তত আচলতে মৰিয়নিত যিটো চাব ষ্টেচন আছিলে 220 KV সেইটো অতি শক্তিশালী এটা মানে চাব ষ্টেচন আৰু সেই ষ্টেচনটোত বৰ্তমান পাৱাৰ গ্ৰিড যিটো তাতে মানে কৰ্তন কৰা হৈছে বিদ্যুৎ সংযোগ ব্যাহত কৰি দিয়া হৈছে যাৰ ফলত বৰ্তমান সমগ্ৰ উজনি অসম অন্ধকাৰত ডুব গৈ আছে আৰু এই সময় যদিও
জিলা শিৱসাগৰ জিলা আয়ুক্তগৰাকীয়ে যদিও প্ৰায় এঘণ্টামান সময় হয়তো লাগিব বুলি কৈছে এই পুনৰ বিদ্যুৎ যোগান ধৰিবলৈ, কিন্তু তেওঁ নিশ্চিত হ'ব পৰা নাই আচলতে ঘটনাটো কি, কাৰণ সকলো বিষয় সকলো দিশৰে বেলেগ বেলেগ অভিযন্তা থাকে, বেলেগ বেলেগ বিষয়ববীয়া থাকে, কিন্তু হঠাৎ প্ৰশাসনিক এগৰাকী বিষয়াক কৈ দিয়াটো সম্ভৱ নহয়। কিন্তু আমি যেতিয়াই যোগাযোগ স্থাপন কৰিছিলোঁ যে শিৱসাগৰ এ পি শক্তি বিতৰণ কোম্পানী লিমিটেডৰ সৈতে তথা এ পি ডি চিলৰ সৈতে, তেওঁলোকেও সঠিকভাৱে উত্তৰ দিব পৰা হোৱা নাছিলে, কাৰণ তেওঁলোকে নিজেই নাজানে যে কিয় বিদ্যুৎ কৰ্তন কৰা হৈছে। কাৰণ বিভিন্ন স্থানৰ পৰা তেওঁলোকলৈও খবৰ আহিছে যে আমি জানো যে বিদ্যুৎ কৰ্তন হোৱাৰ লগে লগে বহু সময় ধৰি প্ৰায় এতিয়া এই মুহূৰ্তত আধা ঘণ্টামান ধৰি আধা ঘণ্টা হৈ গ'ল বিদ্যুৎ কৰ্তন হৈ আছে শিৱসাগৰ চহৰত। তাৰপিছতে বিভিন্নজনৰ ফোন কল গৈছে অফিচলৈ, এ পি ডি এছ এলৰ অফিচলৈ তথা শক্তি বিতৰণ কোম্পানী লিমিটেডৰ অফিচলৈ। তাৰপিছত তেওঁলোকে যোগাযোগ অব্যাহত ৰাখিছে, কিন্তু তেওঁলোকেও নাজানে যে কাৰণটো কি। পূৰ্বতে আমি জনাইছোঁ যে যদিহে দীৰ্ঘ সময় ধৰি বহু সময় ধৰি বিদ্যুৎ কৰ্তন কৰিবলগীয়া হয় বিশেষ কাৰণত, যদিহে প্ৰাকৃতিক কোনো দুৰ্যোগ নাথাকে বা আন কোনো হঠাৎ হোৱা ঘটনা সংঘটিত নহয়, যদি ঘটনা সংঘটিত নহয় আন কোনো কাৰণত বিদ্যুৎ কৰ্তন কৰিবলগীয়া হয়, তেতিয়া আগতীয়াকৈ জনাব লাগে, বিজ্ঞাপন দি হ'লেও জনাব লাগে যে ইমান সময়ৰ পৰা ইমান সময়লৈ বিদ্যুৎ কৰ্তন বিয়া হৈ থাকিব, গ্ৰাহকসকলে গতিকে পূৰ্বে ইয়াৰ নিৰাপত্তা ব্যৱস্থা কৰক। নিশ্চয় প্ৰদীপ, মুঠতে এতিয়া বিদ্যুৎ সংযোগ যিহেতু কৰ্তন হৈ আছে, সেয়েহে স্থানীয় বহু লোকৰ মাজত কিছু পৰিমাণে হ'লেও হাহাকাৰ অৱস্থা। আপুনি লাইনত থাকিব প্ৰদীপ। সমান্তৰালভাৱে তিনিচুকীয়াৰ পৰা উপাসনা আমাৰ সৈতে লাইভত আছে আৰু যোৰহাটৰ পৰা গৌতম আছে লাইভত। গৌতম, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যোৰহাটৰ প্ৰায়কেইটা অঞ্চলতে এতিয়া বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে, মৰিয়নিৰ এটা পাৱাৰ ষ্টেচনৰ কিছু বিসংগতিৰ কথা কোৱা হৈছে, অধিক তথ্য কি আছে আপোনাৰ লগত? হয় হয়, নিশ্চয়কৈ প্ৰাঞ্জল চক, মৰিয়নিৰ যিটো যিটো ছাবষ্টেচন আছে গ্ৰীডৰ এ পি জি চি এলৰ অধীনত, সেই গ্ৰীড পাৱাৰ ষ্টেচনটোত কিছু কাৰিকৰী বিসংগতি হৈছে বুলি আমি জানিব পাৰিছোঁ। সেইবাবে আজি সন্ধিয়াৰে পৰা যোৰহাটেই নহয় সমগ্ৰ উজনি অসমতে বিদ্যুৎ কৰ্তন কৰা হৈছে, বিদ্যুতৰ যোগান বন্ধ হৈ আছে। আৰু বিদ্যুৎ বিভাগৰ বিষয়াসকলে আমাক জানিবলৈ দিয়া মতে বৰ্তমান যুদ্ধংদেহী তৎপৰতাৰে সেই যিটো গ্ৰীডৰ ছাবষ্টেচন আছে মৰিয়নি 220 কিলোভল্টৰ, আৰু তাৰ পৰাই বিভিন্ন গ্ৰীডৰ জৰিয়তে বিভিন্ন জিলাসমূহলৈ বা বিভিন্ন অঞ্চলসমূহলৈ বিদ্যুৎ যোগান ধৰা হয়। আৰু যিটো নেটৱৰ্ক আছে বিদ্যুৎ যোগানৰ, এই পাৱাৰ ষ্টেচনটোৰ সৈতে উজনি অসমৰ জিলাসমূহৰ সেই বিদ্যুৎ যোগানৰ যিটো নেটৱৰ্ক, যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো সংযোগ হৈ আছে। আৰু মৰিয়নিস্থিত এই ছাবষ্টেচনটোত বিজুতি ঘটাৰ বাবে, কাৰিকৰী বিজুতি ঘটাৰ বাবে সমগ্ৰ উজনি অসমৰে বিদ্যুৎ যোগান ব্যাহত হ'ব লগা হৈছে। আৰু যিহেতু 220 কিলোভল্টৰ ক্ষেত্ৰত এই বিসংগতি হৈছে, গতিকে বিদ্যুৎ বিভাগৰ বিষয়াসকলে আমাক জানিবলৈ দিয়া মতে বৰ্তমান তাত কাৰিকৰী যি বিজুতি ঘটিছিলে মেৰামতি কৰি থকা হৈছে, আৰু এঘণ্টাৰ পৰা ডেৰ ঘণ্টাৰ ভিতৰত সেইখিনি ৰিষ্টোৰ কৰিবলৈ সক্ষম হোৱাৰ সম্ভাৱনা আছে বুলি আমাক জানিবলৈ দিছে। গতিকে অৰ্থাৎ নিশা 10 বজাৰ পৰা 11 বজাৰ ভিতৰত এই যি ইতিমধ্যে বিজুতি দেখা দিছে সেইখিনি মেৰামতি হৈ উঠাৰ সম্ভাৱনা আছে, বা যিটো সমস্যা দেখা দিছে সেই সমস্যাটো সমাধান হোৱাৰ সম্ভাৱনা আছে বুলি বিদ্যুৎ বিভাগৰ তৰফৰ পৰা আমাক জানিবলৈ দিছে। গতিকে কেৱল যোৰহাটে নহয়, সমগ্ৰ উজনি অসমৰ বাসিন্দাসকলে নিশা প্ৰায় 10:30 বজাৰ পৰা 11 বজালৈকে এনেধৰণে অন্ধকাৰৰ মাজতে থাকিব লাগিব, আৰু সেইখিনি অসুবিধা তেওঁলোকে ভোগ কৰিব লাগিব। প্ৰাঞ্জল, লাইনত থাকক আপুনি। গৌতম, তিনিচুকীয়াৰো একেই হয়তো সংবাদ, উপাসনা, তিনিচুকীয়াতো একেই পৰিৱেশ? হয়, নিশ্চয়কৈ প্ৰাঞ্জল, একেই পৰিৱেশ আমি তিনিচুকীয়াটো দেখিবলৈ পাইছোঁ। যিহেতু ইতিমধ্যে জানিব পৰা গৈছে যে মৰিয়নিৰ এটা পাৱাৰ ষ্টেচনত ইতিমধ্যে পাৱাৰ গ্ৰীড ফল হৈ বাবে বিজুলী যিটো কৰ্তন কৰি দিয়া হৈছে, আৰু তিনিচুকীয়াটো দেখা গৈছে প্ৰায় আধা ঘণ্টাতকৈ অধিক সময় হৈ গৈছে এতিয়ালৈকে বিদ্যুৎ কাটি দিয়া হৈছে, আৰু তিনিচুকীয়াখনো ইতিমধ্যে অন্ধকাৰৰ মাজত আছে। হয়, আজিকালি বহুতৰ বাসগৃহতে ইনভাৰ্টাৰ থাকে, কিন্তু এতিয়াও বহু বাসগৃহ আছে প্ৰাঞ্জল য'ত ইনভাৰ্টাৰ নাই, তেওঁলোকে হয়তো লাইটৰ জৰিয়তে তেওঁলোকে সন্ধিয়া বা নিশা কটাবলৈ
লগা হয়। কিন্তু এই যে হঠাতে আসলে কাটি দিয়ার ফলত যেহেতু আর একটা মেসেজ ইতিমধ্যে সকলের মাজত আহিছে যে পাওয়ার গ্রিডর ফল হয়েছে কিবা এটা যার বাবে মরিয়নীত সাবস্টেশনের পর কাটি দিয়া হয়েছে, সমগ্র উজনি অসমত আসলে কারেন্ট নাই, তার বাবে রাইজর মাজত নিশ্চয় এক হুয়া দুয়া হওয়াটো এক যেটু আমি সকলে হবো পারে, যেহেতু তেওঁলোকে হঠাৎ কাটি দিয়ার পিছত আর মেসেজ এটা পাওয়ার পিছত তেওঁলোকের মাজত এটা ইতিমধ্যে চর্চা এটা চলিছে যে যেটু দেড় ঘন্টার ভিতর আসলে বিদ্যুৎ আহি পাব বা এতিয়ালৈকে যেটু কাম অহরহভাবে চেষ্টা চলাই আছে তাত সেই মরিয়নি পাওয়ার স্টেশন দুট, কিন্তু তথাপিও রাইজের মাজত প্রশ্ন যদি নাহে তেনেহলে হয়তো রাইজ কি করিব, হে এটা প্রশ্ন সকলের মাজত আছে যার বাবে সকলে পাওয়ার স্টেশনের ইতিমধ্যে ফোন করেছে বা উচর থাকা সাবস্টেশনের হয়তো সকলে যোগাযোগ করেছে কিন্তু তেওঁলোকে এতিয়ালৈকে কোনো স্পষ্টভাবে সাবস্টেশনের পর বা বিদ্যুৎ বিভাগের পর কব পৰা নাই। তিনিচুকীয়া জেলাতো একে পরিবেশ দেখিবলৈ পোৱা গৈছে আৰু এটা কথা কোৱা হৈছে যে আসলে কিমান সময় ঠিক কারেন্ট আহিব বা বিদ্যুৎ দিয়া হব সেয়া এতিয়া সঠিক যেহেতু কোৱা যোৱা নাই, কিন্তু যেহেতু দেড় ঘন্টা লাগিব বুলি কৈছে কাম যেহেতু চলি আছে তাৰ বাবে আসলে রাইজে অপেক্ষা কৰিছে, কিন্তু এই মুহূর্তত সমগ্র তিনিচুকীয়া জিলায় যেহেতু অন্ধকারত আছে আন যে জিলাসমূহৰ নিচিনা একে এটা পরিবেশ তিনিচুকীয়াত দেখা পোৱা গৈছে এই মুহূর্তত। প্রাঞ্জল হয় মানে গৌতম যে নিশ্চিতভাবে কব নোৱাৰি যে আৰু এঘণ্টা বা দেড় ঘন্টার পাছত বিদ্যুৎ আহিবই, কিছু পলমও হব পারে, হয়তো উড়ে নিশাও হব পারে, তেনেকুৱা আশঙ্কা করব পারি নেকি? হয় হয় নিশ্চয়কৈ প্রাঞ্জল চৌক, যেহেতু বিদ্যুৎ বিভাগের বিষয়াসকলে এটু নির্দিষ্ট করে কব পৰা নাই যে যেটু পাওয়ার স্টেশন আছে 132 কিলোভল্টর মরিয়নি জিএসএস আৰু অসম বিদ্যুৎ সংবহন নিগম লিমিটেডৰ অধীনত আছে এই যেটু পাওয়ার সাবস্টেশন, আসাম ইলেকট্রিসিটি গ্রিড কর্পোরেশন লিমিটেডে ইয়ার কামখিনি চোৱা চিতা করে আৰু যেহেতু আমি বিদ্যুৎ লাভ করো এপিডিসিএলর জড়িয়ে, গতি সেই যেটু যত বর্তমান কারিকরি বিদ্যুৎকে দেখা দিছে সেয়া এপিডিসিএলর অধীনত নহয়, সেইটো হৈছে এপিজিসিএলর অধীনত, গতি তার কর্মকর্তা সকলে তার বিষয়া অভিযন্তা সকলে বর্তমান সেইখিনি রিস্টোর করিবৰ বাবে সেইখিনি মেরামতি করিবৰ বাবে ব্যস্ত হৈ আছে, গতি কেতিয়ালৈ সেইখিনি মেরামতি হৈ উঠিব এই বিষয়াসকলেও এপিডিসিএলর বিষয়াসকলেও তেওঁলোকৰ সৈতে যোগাযোগ কৰি যি তথ্য লাভ কৰিছে যে এঘণ্টাৰ পৰা ডেৰ ঘণ্টা সময় লাগিব পাৰে, অৰ্থাৎ নিশা 10:30 বজাৰ পৰা 11টা বজাৰ ভিতৰত কেৱল যোৰহাটেই নহয় সমগ্র উজনি অসমতে বিদ্যুৎ যি যোগান বন্ধ হৈ আছে সেয়া পুনৰ পূৰ্বদৰে হৈ উঠিব পাৰে বা বিদ্যুৎ যোগান পুনৰ অব্যাহত হ'ব পাৰে, কিন্তু সেই কথা আমিও নিশ্চিত কব নোৱাৰোঁ কিয়নো তাত কি কাৰিকৰী বিজুতি হৈছে, যিহেতু মৰিয়নি যিটো সাবষ্টেশ্যন আছে সেই সাবষ্টেশ্যনৰ পৰাই তাত কাৰিকৰী বিজুতি হোৱাৰ বাবে সমগ্র যেটো নেটৱৰ্ক আছে বিদ্যুৎ যোগানৰ সেই নেটৱৰ্কত বিঘিনি ঘটিছে আৰু যেতিয়ালৈকে মৰিয়নিখে সাবষ্টেশ্যনটো ভাল হৈ নুঠে তাত যিখিনি কাৰিকৰী বিজুতি দেখা দিছে সেইখিনি যদি ভাল হৈ নুঠে তেতিয়ালৈকে কিন্তু যোৰহাটে নহয় সমগ্র উজনি অসমতে বিদ্যুৎ যোগান ব্যাহত হৈ থাকিব এঘণ্টাৰ পৰা ডেৰ ঘণ্টাৰ কথা কোৱা হৈছে, গতিকে আশা কৰা হৈছে যে নিশা 10:30 বজাৰ পৰা 11টা বজাৰ ভিতৰতে বিদ্যুৎ যোগান পুনৰ ভাল হৈ উঠিব, কিন্তু তাতকৈ অধিক সময়ও লাগি প্ৰয়োজন হ'ব পাৰে, অধিক সময়ও লাগিব পাৰে, কিন্তু যিহেতু কাৰিকৰী বিজুতি আৰু সেয়া এতিয়ালৈকে নিশ্চয়কৈ ধৰা পৰিছে বাবে তাতে অভিযন্তা কৰ্মীসকলে বৰ্তমান তৎপৰতাৰে সেইখিনি মেৰামতি কৰাৰ বাবে ব্যস্ত হৈ পৰিছে, গতিকে হয়তো আমি সকলোৱে আশা কৰিব পাৰোঁ যে আজি নিশাৰ ভিতৰতে সেইখিনি মেৰামতি কৰি তোলাৰ অন্তত উজনি অসমলৈ বিদ্যুৎ যোগান পুনৰ পূৰ্বদৰে হৈ উঠিব। প্ৰাঞ্জল নিশ্চয় প্ৰদীপ, শিৱসাগৰতো যিহেতু বিদ্যুৎ নাই শিৱসাগৰতো একেখিনি অৱস্থাৰ কথা আপুনি উল্লেখ কৰিছে, সেয়েহে হয়তো প্ৰায় এঘণ্টা বা ডেৰ ঘণ্টা নহয় যেনেধৰণে গৌতমে ক'লে গোটেই উজনি অসমৰ যিবোৰ প্ৰান্তত বিদ্যুৎ নাই হয়তো অপেক্ষা কৰিব লগা হ'ব পাৰে কাৰণ নিশ্চিত তথ্য এতিয়ালৈকে নাই। প্ৰদীপ হয় হয় প্ৰাঞ্জল, নিশ্চিত তথ্য নাই আৰু ইয়াকে লৈ কিন্তু প্ৰতিক্ৰিয় সৃষ্টি হৈছে প্ৰাঞ্জল, কাৰণ আমি মূল যিবিলাক বিষয়ববীয়া আছিলে APDCLৰ তেওঁলোকৰ সৈতে কথা পাতিছোঁ, জিলা আয়ুক্তৰ সৈতে কথা পাতিছোঁ, তেওঁলোকেও নিশ্চিত ক'ব পৰা নাই যে ইমান সময়ৰ ভিতৰতে বিদ্যুৎ কৰ্তন বা কৰা হ'ব বা কৰা হৈছিল বা ইমান সময়ৰ ভিতৰত আহিব, নিশ্চিত তথ্য কাৰো হাততে নাছিল, যদিহে APDCLে বিদ্যুৎ কৰ্তন কৰিবলগীয়া হয় দীৰ্ঘসময়ৰ বাবে পূৰ্বতে বিজ্ঞাপন দিছিলে তেনেধৰণৰ কোনো জাননী নাছিলে, কিন্তু কিন্তু হঠাৎ বিদ্যুৎ কৰ্তন কৰাৰ ফলত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, এতিয়া এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, শিৱসাগৰতো এই মুহূৰ্তত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান চলি আছিলে, দোকান পোহাৰ চলি আছিলে, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে কেতবোৰ কাৰ্যসূচীও ৰাজহুৱা অনুষ্ঠানো বৰ্তমান সভা সমিতি চলাই আহিছিলে, এই মুহূৰ্তত মই যিমান দূৰ জানো বা মই নিজেই উপস্থিত হৈ আহিছোঁ তাতো হাহাকাৰ পৰিস্থিতি, সেইসকলেও কিন্তু এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে, এতিয়া বেছিভাগ গ্ৰাম্যাঞ্চলতে হওক বা চহৰ অঞ্চলতে হওক প্ৰিপেইডৰ ব্যৱস্থা কৰিলে য'ত আপোনালোকে যদিহে নিৰ্দিষ্ট সময়ত ৰিচাৰ্জ নকৰে বা পে'মেণ্ট নকৰে কাৰেণ্ট বিদ্যুৎ সংযোগ
ততাতৈয়াকৈ কাটি দিয়া হয়। এতিয়া বিদ্যুৎ বিভাগৰ প্ৰতি প্ৰশ্ন উত্থাপন কৰিছে, আপোনালোকে আগজাননী নিদিয়াকৈ তেওঁলোকৰ ৰিচাৰ্জ আছিলে, প্ৰিপেইডৰ ৰিচাৰ্জ যিটো এমাউণ্ট দিবলগীয়া হয় তাৰ ৰিচাৰ্জ আছিলে, কিন্তু তাৰপিছতো কোনো জাননী নিদিয়াকৈ হঠাৎ বিদ্যুৎ কটকট হ'বলৈ পালে কিয়? আপোনালোকে বিদ্যুৎ আচলতে ৰিচাৰ্জ যিটো প্ৰিপেইডৰ ৰিচাৰ্জ কৰিবলগীয়া হয় তাৰ এমাউণ্ট শেষ হ'লে লগে লগে মুহূৰ্ততে বিদ্যুৎ কটন কৰি দিয়ে, কিন্তু এতিয়া আপোনালোকৰ টেকনিকেল প্ৰব্লেমৰ বাবে সৰ্বসাধাৰণ জনতা ভুক্তভোগী হৈছে, তেওঁলোকক কি উত্তৰ দিব সেই প্ৰশ্ন উত্থাপন কৰিছে প্ৰাঞ্জল। কাৰণ বিদ্যুৎ বিভাগৰ এই যি প্ৰিপেইড ছিষ্টেম, সেই ছিষ্টেমে বাৰুকৈ জ্বলা কলা খুৱাই আহিছে সৰ্বসাধাৰণ গ্ৰাহকক, সকলোৱে জানে, প্ৰতিবাদ হৈছে বিভিন্ন প্ৰান্তত। এতিয়া বিদ্যুৎ বিভাগৰ প্ৰতি নিশ্চয় যিহেতু তাত বিদ্যুৎ কৰ্তন হৈছে, নেটৱৰ্কৰো কিছু অসুবিধা হৈছে। প্ৰদীপ ধন্যবাদ জনাইছোঁ, উপাসনাকো ধন্যবাদ জনাইছোঁ, গৌতমকো ধন্যবাদ জনাইছোঁ। কিন্তু কি কাৰণত এই সমগ্ৰ ঘটনাটোৰ সৃষ্টি হ'ল বা কিয় এনেধৰণে বিদ্যুৎ কৰ্তন কৰিবলগীয়া হ'ল, সেই পাৱাৰ গ্ৰিডত কি অসুবিধা হৈছে, কি বিসংগতি ধৰা পৰিছে, সেই সন্দৰ্ভত কোনো বিতং তথ্য এতিয়ালৈকে সদৰি কৰা নাই বিদ্যুৎ বিভাগৰ বা শক্তি বিভাগৰ তৰফৰ পৰা। আমি পৰৱৰ্তী সময়ত এইখিনি তথ্যও জানিবলৈ চেষ্টা কৰিম। এবার আমবাড়ির অগপ কার্যালয়ত বিশেষ বৈঠক।